নমস্কাৰ, মই যদি আপোনাক সকলোকে মোৰ চেনেল মাই লাইফ ডেভেলপ বহুত বেছি স্বাগতম জনাইছোঁ। আজি বহুত গৰম, তাতে এতিয়া বাজিছে 3:00, 3:15 আৰু ল'ৰা এইখিনিতে শুই আছে আৰু মানে কি এতিয়া আলহী আহিব আৰু আমাৰ ঘৰত কোনো নাই। বিয়া আছিলে, বিয়াত মা গৈছে, মা তাত আছে, অহাই নাই, আৰু দাদা আৰু বা ঘৰলৈ গৈছে, মানে বাৰ ঘৰলৈ গৈছে, দাদাই থ'বলৈ গৈছে কালি। গতিকে আমি ঘৰত আমি 3টা, এওঁ, মই আৰু ল'ৰা। এতিয়া আলহী আহিব, মোৰ মামাজন আহিব, মাৰ মামাৰ ল'ৰা মোৰ ফালৰ, দেই এওঁলোকৰ ফালৰ নহয়। গতিকে ৰখি আছোঁ মামা কেতিয়া আহে। এতিয়া সেয়াই আৰু, বাকী মই সকলো কাম কৰি আজৰি, ভাত পানী খালোঁ, চব কৰিলোঁ, বাচন বৰ্তন গাও ধুই আহিলোঁ। গতিকে ঠিক আছে, চাব ভিডিঅ'টো শেষলৈকে, যিমান দীঘল কৰিব পাৰোঁ কৰিম, বহুত বেছি দীঘল নহ'ব চাগে। গতিকে যদি চাই ভাল পায় প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, একেবাৰে নপাহৰিব, ধন্যবাদ। এতিয়া মই গৈ আছোঁ পাকঘৰলৈ, মোৰ দুটা ঘৰ পাকঘৰলৈ গৈছোঁ, অলপ চলপ ৰেডি কৰোঁ কিবা কিবি, কাৰণ এক মিনিটে, কাৰণ আলহী আহিলে ল'ৰা লৈ যাব, মামাই একো নাখাওঁ বুলি ক'ব। চৌ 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 ৰেডি কৰোঁ আৰু এইটো লাইটো দিওঁ। হা মজা, ৰেডি কৰক, ৰেডি কৰক। মই অলৰেডি আলু ভাজি হৈ গ'ল, এতিয়া মই আটা মাৰি থৈছোঁ, এতিয়া মই খালি বেলিব লাগে। এয়া মোৰ বেলি হৈ গ'ল, মামাহঁতে বেছি নাখায় কাৰণ লগৰ ল'ৰা ঘৰত ভাত খাই আহিছে, চ' সেইকাৰণে অকণ অকণ দিম, জোৰ জবৰদস্তি নাখাওঁ বুলি কৈছে, কিন্তু দিনেই মই জোৰ জবৰদস্তি ফাৰ্ষ্ট আহিব আৰু মামা, হয়নে? চ' আৰু ফ্ৰিজত এটা বস্তু আছে, এইটো বস্তুটো উলিয়াই নহয়, এইটো বস্তুটো হৈছে এইটো, এইটো দেখিছেনে, আৰু এইটো দিব লাগিব, এইটো কাপোৰ দুটামান আছে নিবলৈ ল'ৰাই গৈ আছোঁ পিছফালে, আৰু দুটামান কাপোৰ আছে এওঁ। আমাৰ পিছফালখন বহুত বেছি ধুনীয়া, কেতিয়াবা পাৰিলে দেখুৱাম, বহুত ডাঙৰ বাৰী পিছফালে। উঠিছিলা কিয় তাত, চকী উঠিছিলা কিয়, উঠিছিলা কিয়, এতিয়া মই নমাই নিদিওঁ, চকীখন উঠিছিলা কিয়, মই এতিয়া নমাই নিদিওঁ, নামিব নোৱাৰা যেতিয়া, এনেকৈ উল্টাকৈ নামা, এইফালে ঘূৰা, বিচনাৰ পৰা কেনেকৈ নামা, তেনেকৈ নামা, কান্দিব, সেইখিনিতে কান্দে নেকি কিবা, সেইফালে ঘূৰা, কাইলৈ আকৌ আমাৰ বিয়া আছে, এখন নহয় দুখন বিয়া আছে, দিনত এখন আৰু ৰাতি এখন। এতিয়া প্ৰায় 11:00 বাজিলে ৰাতি, মই কাইলৈৰ কাৰণে কাপোৰযোৰ অকণমান ইস্ত্ৰি কৰি থৈছোঁ, আৰু মানে কি কাইলৈ টাইম নহ'ব, চ' আজিয়ে কৰি থৈছোঁ, গতিকে এইখিনি কৰি আৰু শুবলৈ যাম, বহুতেই দেৰি হ'ল। এওঁলোকৰ কাপোৰ কৰি দিম, ল'ৰা আৰু এওঁৰ কাপোৰ ইস্ত্ৰি কৰিব লাগিব, গতিকে চাওকচোন কাইলৈ দিনত মই এইযোৰ কাপোৰ পিন্ধি যাম, মোৰ ইস্ত্ৰি কৰা হৈ গ'ল। এইযোৰ মোৰ বহুত পুৰণা কাপোৰ, বহুত মানে কি প্ৰায় 9 বছৰমান পুৰণা কাপোৰ, কালাৰটো বহুত ধুনীয়া, মই বহুত ধুনীয়াকৈ ৰাখিছোঁ কাপোৰযোৰ, মই অকল এইযোৰ কাপোৰ বুলি নহয় মই সকলো কাপোৰ বহুত মৰমত ৰাখোঁ, সেইকাৰণে হয়তো ধুনীয়া হৈ থাকে কাপোৰবোৰ। আৰু ৰংটো চাওকচোন ইমান ভাল লাগে, এইযোৰ বনাৰসী পাট হয়, তেতিয়া অলপ খুব মানে বনাৰসী পাটবোৰ চলিছিলে, গতিকে সেয়াই আৰু, জনাবচোন কাপোৰযোৰ ভাল লাগিছেনে, কালাৰটো ভাল লাগিছেনে, গতিকে চাই থাকক আপোনালোকে। আজি বিয়া, মই এতিয়া 12:00 বাজিছে,
গতিকে মই যি জানো যেনেকৈ জানো অকণমান বাকী থকা মেহেন্দি অকণমান বাকী আছিলে টিউবটোত, গতিকে মই সেইখিনি লগাই ল'লোঁ। ল'ৰাক অকণ খুৱাই দিছোঁ এতিয়া, সেইটো পনি মই লগালোঁ দুইফালে অকণ অকণকৈ, এইখিনি আছিলে গতিকে মিলাই দুইফালে লগাই ল'লোঁ। আপোনালোকক দেখুৱাম কেনেকুৱা ৰং উঠে। এতিয়া দিনত তেতিয়া লগালোঁ যেতিয়া ৰাতিলৈকে উঠিব চাগে কালাৰটো। হেল্ল' এভৰিৱান, আমি বিয়া খাই আহিলোঁ। একো ভিডিঅ' কৰা নাই, দিনৰ বিয়াখনতো খাই আহিলোঁৱে, আকৌ এতিয়া আমি ৰাতি বিয়া খাব গৈছিলোঁ। বেংগলী হয় তেখেতসকল, বিয়া খাবলৈ গৈছিলোঁ, গ'লোঁ আৰু আহিলোঁ ওচৰতে এঘৰ দুঘৰ এৰি। চবতকৈ ফাৰ্ষ্ট মোৰ মেহেন্দিখিনি চাওক আপোনালোকে। এতিয়া দিনৰ 12টা লগাই এতিয়া কালাৰটো আহিছে আৰু, জাষ্ট চিম্পলকৈ লগাইছিলোঁ, ভাল লাগিছেনে? আৰু এতিয়া মই পিন্ধি গৈছিলোঁ শাৰী, পিন্ধি গৈছিলোঁ মই শাৰী। মোৰ এখন বহুত পুৰণা শাৰী হয় কিন্তু মোৰ বহুত ভাল লাগে। তেওঁলোকে যিহেতুকে শাৰী পিন্ধে সেইটো কাৰণে ময়ো আজি বেংগলী বিয়া বুলি শাৰী পিন্ধি গ'লোঁ। ফুল দেখাব পাৰিলে দেখুৱাও নহয় কিন্তু এতিয়া মই দিগদাৰ হ'ব দেখুৱাব অকল আছে, যিহেতুকে এওঁ খাই অহাই নাই, মই ল'ৰাৰ লগত আহি গ'লোঁ সেয়াই আৰু। এতিয়া সোমৰ 9:30 বাজিলে, এনেই অকণমান খাই লওঁ যিহেতুকে আমাৰ দিনৰ ভাত খোৱা বহুত দেৰি হৈ গৈছিলে। এইখন বিয়া যিহেতুকে ওচৰৰ ৰাতি, গতিকে নগ'লে বেয়া হ'ব, সেইটো কাৰণে আমি গ'লোঁ। খালা? অঁ থৈ দিয়া তাত। আৰু ল'ৰাইটো একোৱেই নাখালে, সি এনেও নাখায় বাৰু, বাৰু মই ঘৰতে খুৱাই নিওঁ। দিনতো বিয়াত মই তাক খুৱাই নিছোঁ, তাত নিমিলোঁৱে বিয়াত, বাৰ ঘৰ আছে এওঁৰ বাৰ ঘৰ, তাতে থৈ গ'লোঁ আৰু আমি খাই আহিলোঁ। আৰু এইখন বিয়াত আৰু কি আৰু, এইখন বিয়াত এনেই লৈ গৈছোঁ আৰু, তাক ভাল লাগে আৰু, সিও ভাল পায়। যিহেতুকে গান চান এইবিলাক বজাই আছে আজি দুদিনমান আগৰ পৰা, তেওঁলোকৰ নিয়মবিলাক অলপ বেলেগতো মানে বিয়াৰ, গতিকে দীঘলীয়া, গতিকে দুদিনমান ধৰি গানেই বজাইছে, ঘৰৰ পৰাই নাচি আছে মানে তাত, সেইটো কাৰণে দীঘল নিলোঁ। কিন্তু তাৰ টোপন লাগিছে বেচেৰা দিনত, যিহেতুকে আজি বিয়া বুলি কোৱা নহ'লে তাৰ, সেইটো কাৰণে। গতিকে আজিলৈ সামৰোঁ, আৰু সামৰ মানে আজি মই এইখিনিতে ভিডিঅ'টো শেষ কৰোঁ আৰু। গতিকে যদি শেষলৈকে চাই আছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।